সময় সময়ৰ বানত উটি আহে পাৰ ভঙা স্মৃতি। ঋতুৱে প্ৰতি মোহাচন্ন মন নিত্য নতুন আয়োজন। গুমুঠা আকাশতো নীলাবোৰৰ ঠেহত গীত এটি বাজি উঠে গুণগুণ কৰি। গাঁঠিব লৈও আধৰুৱা শব্দৰ মালাধাৰ ৰৈ যায়। অনুভৱৰ দলিচাত জীপাল ফাগুনৰ উন্মুক্ত আকাশখনৰ উখল মাখল পৰিৱেশ মনৰ আবেগৰ। ভাবিছিলোঁ শেষ হ'ব কথাবোৰ, কিন্তু কথাবোৰ শেষ নাই। দিনবোৰ গৈ থাকে মানে কথাবোৰো বাঢ়ি গৈ থাকে। কথাবোৰ কেতিয়াবা দুখৰ, কেতিয়াবা আকৌ সুখৰ। হাঁহিৰে ভৰা কথাবোৰ যেনিবা কেতিয়াবা চকু পানীৰো হৈ পৰে। দিনৰ কথাবোৰ বেলেগ, ৰাতিৰ কথাবোৰো বেলেগ। কথাৰ কাৰণেই কথাৰ মৃত্যু হোৱা কথাবোৰো যেন জাহ যায় শব্দৰ মালাধাৰত। ৰৈ যোৱা কথাবোৰ আকৌ এবাৰ পোহৰলৈ আনিব লাগিব। শব্দৰ অভাৱ নে সময়ৰ, তাকো বুজিব লাগিব। প্ৰেমৰ জানো মৃত্যু হয়? হয়তো নহয়। প্ৰেম তোমাৰ দৰে মসৃণ আৰু নিমজ, তোমাৰ দৰে শান্ত। মোৰো এদিন প্ৰেমৰ চোতালত প্ৰেমৰ বৰষুণ আহিছিল। তাত মই তিতি চাইছিলোঁ আৰু অনুভৱ কৰিছিলোঁ মাথো সেই কথাবোৰ। ভাবিছিলোঁ বৰষুণ জাকৰ লগত বন্ধুত্ব কৰিম, কিন্তু সেয়া মিছা। কাৰণ বৰষুণ জাকে উটুৱাই লৈ গ'ল স্মৃতিবোৰ। আৰু আজি সকলো যেন অতীত। অতীত সোঁৱৰিবলৈ বৰ কঠিন, কিন্তু তাৰ মাজত সুখী হ'বলৈ সঁচাই ভাল লাগে।